মাক বেলেগ এটালৈ পলাই গ'ল। ল'ৰাটো বয়স 1 বছৰ 4 মাহ। গাখীৰ নাই বৰ্তমান, গাখীৰ নিলবলৈ পইচা নহয় নাই। এই ল'ৰাটো ল'ৰাটোৰ বয়স কিমান হৈছে? ল'ৰাটো বয়স 1 বছৰ 4 মাহ। মাক ক'লৈ গ'ল? মাক বেলেগ এটালৈ পলাই গ'ল। মাক বেলেগ এটালৈ পলাই গ'ল। ঘৰত মানুহ নাই আৰু? ঘৰত মানুহ নাই। হা? মানুহ নাই, অকলে থাকোঁ যে। অঁ, কাম কৰিব গ'লেও মানে মানুহে কাম নিদিয়ে না। অঁ, বল্টি লৈ পেলাই টমটম চলাব লাগে। টমটম নিজে কিনি লৈছা? টমটম বেলেগৰ হয়, ভাড়াত চলে। ভাড়াত চলো? কেতিয়াবা নিজলৈ থাকে, কেতিয়াবা নাথাকে, পকেটৰ পৰা দিব লাগে। কেতিয়াবা পকেটৰ পকেটৰ যায়, কেতিয়াবা কেতিয়াবা পকেটৰ যায়। তোমাৰ ঘৰত আৰু মানুহ নাই? আৰু মানুহ নাই। তেনেকৈ তুমি চলাই আছা? তেনেকৈ চলাই আছো। ৰাতিপুৱা কিমান এটা কি কেনেকৈ খোৱা? কি খোৱা? ভাত খোৱা আৰু এইবিলাকে, ভাতে খোৱা আৰু এই লগত লৈ আনা। লগত লৈ আনা গাখীৰ চাখীৰ লগত লৈ আনা? গাখীৰ নাই বৰ্তমান, গাখীৰ ল'বলৈ পইচা নহয় নাই। তেনেকৈ সুধা, ভাত চাত খুৱাই তেনেকৈয়ে থাকা? অঁ, তেনেকৈ তুমি চলি আছা আৰু? তেনেকৈ চলি আছো। তোমাৰ ঘৰ ক'ত বুলি ক'লা? গেৰেকী ভোলা বুলি কৈছে। গেৰেকী ভোলা, কি নাম তোমাৰ? মোৰ নাম হৰেণ বাউৰী। হৰেণ বাউৰী? হয়। কিমান দিন হ'ল তুমি টমটম চলা? কিমান দিন হ'ল টমটম চলোৱা? এতিয়া 2 বছৰ হ'ব। তেনেকৈ পোৱালটো পিছত এই এনেকৈ লৈ ফুৰি আছা আৰু? মাক যোৱা, মাক কিমান দিন হ'লো যোৱা বুলি ক'লা? মাক এতিয়া 7 মাহ হ'ল যোৱা। 7 মাহ হ'ল? মাক বেলেগ এটালৈ পলাই গ'ল। ল'ৰাটো বয়স 1 বছৰ 4 মাহ। গাখীৰ নাই বৰ্তমান, গাখীৰ ল'বলৈ পইচা নহয় নাই। এই ল'ৰাটো ল'ৰাটোৰ বয়স কিমান হৈছে? ল'ৰাটো বয়স 1 বছৰ 4 মাহ। মাক ক'লৈ গ'ল? মাক বেলেগ এটালৈ পলাই গ'ল। মাক বেলেগ এটালৈ পলাই গ'ল। ঘৰত মানুহ নাই আৰু? ঘৰত মানুহ নাই। হা? মানুহ নাই, অকলে থাকোঁ যে। অঁ, কাম কৰিব গ'লেও মানে মানুহে কাম নিদিয়ে না। অঁ, বল্টি লৈ পেলাই টমটম চলাব লাগে। টমটম নিজে কিনি লৈছা? টমটম বেলেগৰ হয়, ভাড়াত চলে। ভাড়াত চলো? কেতিয়াবা নিজলৈ থাকে, কেতিয়াবা নাথাকে, পকেটৰ পৰা দিব লাগে। কেতিয়াবা পকেটৰ পকেটৰ যায়, কেতিয়াবা কেতিয়াবা পকেটৰ যায়। তোমাৰ ঘৰত আৰু মানুহ নাই? আৰু মানুহ নাই। তেনেকৈ তুমি চলাই আছা? তেনেকৈ চলাই আছো। ৰাতিপুৱা কিমান এটা কি কেনেকৈ খোৱা? কি খোৱা? ভাত খোৱা আৰু এইবিলাকে, ভাতে খোৱা আৰু বিস্কুট। এই লগত লৈ আনা? লগত লৈ আনা। গাখীৰ চাখীৰ লগত লৈ আনা? গাখীৰ নাই বৰ্তমান, গাখীৰ ল'বলৈ পইচা নহয় নাই। তেনেকৈ সুধা, ভাত চাত খুৱাই তেনেকৈয়ে থাকা? অঁ। তেনেকৈ তুমি চলি আছা আৰু? তেনেকৈ চলি আছো। তোমাৰ ঘৰ ক'ত বুলি ক'লা? গেৰেকী ভোলা বুলি কৈছে। গেৰেকী ভোলা, কি নাম তোমাৰ? মোৰ নাম হৰেণ বাউৰী। হৰেণ বাউৰী? কিমান দিন হ'ল তুমি টমটম চলা? কিমান দিন হ'ল টমটম চলোৱা? এতিয়া 2 বছৰ হ'ব। তেনেকৈ পোৱালটো পিছত এই এনেকৈ লৈ ফুৰি আছা আৰু? মাক যোৱা, মাক কিমান দিন হ'ল যোৱা বুলি ক'লা? মাক এতিয়া 7 মাহ হ'ল যোৱা। 7 মাহ হ'ল?